এপিএসসি এইজি ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা জব এডভাৰ্টাইজমেণ্ট। এই এডভাৰ্টাইজমেণ্টটো বিশেষকৈ আহিছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ বিশেষকৈ পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ স্বচ্ছ ভাৰত মিছন, যিটো মিছন চলি আছে, স্বচ্ছ ভাৰত মিছনৰ টেকনিকেল অফিচাৰ টোৰ এটা কণ্ট্ৰেকচুৱেল পষ্টৰ ভেকেঞ্চি খালী হৈছে। টেকনিকেল অফিচাৰটো ইয়াতে বিশেষকৈ চেলাৰী ৰখা হৈছে 30,000 আৰু কোৱালিফিকেশ্যন হিচাপে বিচৰা হৈছে ডিগ্ৰী বা ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং। অৰ্থাৎ আপোনালোকে যদি ডিগ্ৰী বা ডিপ্ল'মা কৰিছে তেতিয়াহ'লে আপোনালোকে এই জবটোৰ কাৰণে এপ্লাই কৰিব পাৰে। ইয়াতে আৰু কিছুমান কথা মেনশ্যন কৰা আছে, যদি আপোনালোকৰ ডিগ্ৰী আছে তেতিয়াহ'লে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নালাগে, আৰু যদি আপোনালোকৰ ডিপ্ল'মা আছে তেতিয়াহ'লে 1 ইয়াৰৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু সেই এক্সপিৰিয়েঞ্চটো ৰুৰেল ডেভেলপমেণ্ট ৱৰ্কছ এণ্ড ৱৰ্কিং উইথ ৰুৰেল কমিউনিটি ৰিলেটেড হ'ব লাগিব। আৰু লগতে MS Excel বা কম্পিউটাৰ ৰিলেভেণ্ট নলেজখিনি লাগিব। আছামিজ, ইংলিছ আৰু হিন্দী এইকেইটা লেংগুৱেজ জানিব লাগিব। সেইখিনি কথা ইয়াতে মেনশ্যন কৰা আছে। আৰু পিৰিয়ড অফ এংগেজমেণ্ট ইজ 11 মন্থছ। আৰু ৱাকিং ইণ্টাৰভিউ হ'ব, বেচিকেলি 5 এপ্ৰিলত ৱাকিং ইণ্টাৰভিউ হ'ব। চ' আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তিনিচুকীয়াৰ গৈ পেলাই আপোনালোকে টেকনিকেল অফিচাৰ টু SBM এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰে। টাইমিঙো দিয়া আছে, চ' আৰু ইয়াতে ভেনুটোও দিয়া আছে। চ' গোটেই ভেনুখিনি আপোনালোকে চাই ল'ব, মেইনলি ডেপুটি কমিশনাৰ অফিচত হ'ব। চ' সেইখিনি আছিলে আজি নটিফিকেশ্যন। থেংক ইউ ফৰ ৱাচিং।